কি খবৰ নিশ্চয় ভালে আছে আজি আকৌ বহুত দিনৰ মূৰত আগৰ এটা ভিডিঅ' ভিডিঅ' মানে কি আচলতে কালি মোৰ গাড়ীখন বাইকখন বেয়া হ'ল বেয়া হোৱাৰ কাৰণে আজি ডিউটি যাব নোৱাৰিলোঁ নোৱাৰাৰ কাৰণে আৰু কি কৰিম মই তাকে ভাবিছোঁ কি গাড়ীখনে অকণমান চাওঁ কি প্ৰব্লেম হৈছে কালি কোনোমতে পূৰা ৱাৰিং অলপ বেয়া আছিলে বেয়া হোৱাৰ কাৰণে শ্বৰ্ট হৈ গ'ল শ্বৰ্ট হৈ ফিউজ চুইচ উৰি গ'ল কোনোমতে অকল ষ্টাৰ্টটো কৰিব পাৰে বাকী কোনো হেডলাইট নজ্বলে হৰণ নবাজে বেক লাইট নজ নজ্বলে মিটাৰ মিটাৰৰ লাইট নজ্বলে মানে কি অকল জাষ্ট ষ্টাৰ্টটো হৈছে আৰু তেনেকুৱাই মানে কোনোতে আধা ৰাস্তাৰ পৰা ভালকৈ লৈ আনিছ এতিয়া সেইকাৰণে ভাবিছোঁ কি চাওঁ যদি পাৰোঁ নিজেই কৰি দিওঁ আৰু ৱাৰিংটো এনেও মোৰ বাইকৰ ৱাৰিং বহুত বেয়া হৈ গৈছে পুৰণা হৈছে বেয়াও হৈছে তাকে অলপ নিজে ট্ৰাই কৰোঁ চাওঁ ক'ত কি হৈছে অকল ষ্টাৰ্টটোহে হয় মানে আহিব পাৰে কিন্তু হৰণ চৰণ ইণ্ডিকেটাৰ হেডলাইট বেক লাইট মিটৰ লাইট একো নজ্বলে তাকে গাড়ীখন বাহিৰত ওলাই লৈছোঁ বাহিৰত ওলাই লৈছোঁ খুলিছোঁ বাৰু তাকে ভাবিছোঁ ঘৰত এনেকুৱাকৈ গাড়ীখনে অলপমান নিজেই চেষ্টা কৰোঁ আৰু এটা ভিডিঅ' বনাই দিওঁ সেইটোৰ বিষয়ত কেৱল গাড়ীখন অলপ ভাল কৰি আছে তাকে চাই চাওঁ ক'ত কি বেয়া হৈছে গম পাম পূৰা খুলি থৈ দিছোঁ কালি মানে ফলাৰ ৱাৰ্লিং দেখিছে গোটেই ৱাৰিংবোৰ টেপ মাৰিব থৈছোঁ এই চিঙা কোনোমতে গাড়ীখনত ৱাৰিংটো কৰিছোঁ আৰু লৈ গুচি আহিছে নহ'লেতো আনিবই নোৱাৰোঁ এতিয়া এইটো চাব চাবি অন হৈ গ'ল কিন্তু একো কাৰেণ্ট চাৰেণ্ট নাই ডিছপ্লে নজ্বলে একো নজলে কিন্তু ষ্টাৰ্ট হয় নোহোৱা নহয় মই ৰব দেখুৱাই আছোঁ নিউফুলটো কৰাৰ পিছতহে গম পাম অঁ নিউট্ৰলটো হৈ গৈছে বাৰু এইফালে একো ইয়াতে একো নাই একো জ্বলাই নাই ষ্টাৰ্টটো হৈ আছে দেখিছে মিটাৰত কিন্তু একো লাইন চাইন নাই কোনো ইণ্ডিকেটাৰ নজ'লে হেডলাইটটো জ্বলদি আছে বাৰু

চাকাৰ ইয়াৰে ইয়াৰে বিয়াৰিং এটা গৈছে সেই চাকাটো পূৰা লৰি আছে চাওক চাং শুনি চাওঁ শুনক পূৰা গৈছে আৰু আৰু ইয়াতে বচিং এটা থাকে মানে এই ইলেক্ট্ৰিক গোটেই যে লাগি আছে যে চিটিচটো এটা ভুচিং থাকে ভুচিংটোও কৈছোঁ মই দেখুৱাই যাব কি কেনেকুৱা লৰি আছে গোটেই এই চব বৰবাদ বোলো ৱাৰিংটো খুচৰি চাওঁ তাৰপিছত গম পাম প্ৰব্লেমটো কি হৈছে খুচৰি চোৱা হ'ল ভালকৈ যদি ক'ত বেয়াও আছে একেবাৰে বনাই লওঁ ভালকৈ টেপ চেপ মাৰি ৰেডি কৰি ৰেডি মানে কি ভালকৈ টেপ ছেপ মাৰি দিওঁ নহ'লে আকৌ পিছত আকৌ চৰ্ট হ'ব তাৰ কাৰণে মই এই ফ্ৰণ্ট চাইডটো গোটেই খুলিব লাগিব প্ৰথমে খুলি লওঁ তাৰপিছত দেখুৱাই আছোঁ এইটো হৈছে মেইন একদমবাৰে এইডাল হৈছে মেইন একদম মেইন কানেকশ্যনডাল কালি এইডাল তাৰ এইডাল তাৰ এই গুৰিবোৰত ছিঙি গ'ল তাৰপিছত ষ্টাৰ্ভটো বন্ধ হৈ গ'ল তাৰপিছত আৰু কোনোমতে ইয়াতে এই ব্লেক টেপ মৰা আছে ইয়াৰে এডালত ৰঙাডালত মানে কাট কৰি এডাল লগাই দিয়াৰ পিছতহে মানে ষ্টাৰ্টটো কৰিব পাৰিছোঁ আৰু বাকীটো বাৰু সেইটো কৰিব পৰা নাই তাকে এতিয়া চেষ্টা কৰোঁ এইডাল যদি এই ইয়াৰে পিন এডাল যদি ওলায় ভালকৈ যদি আগৰ দৰে কৰি দিব পাৰোঁ তেনে তাকে চেষ্টা কৰোঁ গাড়ীখনৰ পৰা অৱস্থা বেয়া হৈ আছে ৱাৰিং চাৰিং জ্বলি ৰ'ব ট্ৰাই কৰোঁ আৰু ভিতৰতো ইমান লেতেৰা এতিয়া মিটাৰটো বাৰু নজ্বলে মিটাৰত কামেই নাই অলপ পোহৰ অহা টাইপ হয় কাম নাই ৰ'বিলাক ট্ৰাই কৰোঁ আকৌ চাওঁ কি হয় ইয়াৰ পৰা এয়া নাই আৰু এই পিনটো এই পিনটোত এই টাডাল এটা কানেক্ট কৰিব লাগে তাঁৰডাল কানেক্ট কৰি ইয়াতে সোমাই দিব লাগিব নহ'লে কালিতো মই কালি লুকিং কৰি ওলাই দি কোনোবতে চলি আহিলোঁ এতিয়া এই পিনটো ইয়াতে সোমাই হেঁচা মাৰি আকৌ ইয়াতে ৰিপিট সোমাই দিব লাগিব তাৰপিছত হ'ব চাগে হোৱাতো হ'ব ষ্টাৰ্টটো হৈ আছে বাৰু এইটো কানেক্টটোৰ কাৰণে কিন্তু বাকীকেইটা মই কৰিব পৰা নাই চাই লওঁ বাৰু কানেক্ট কৰি ল'লোঁ এতিয়া সোমোৱাটোহে কথা যদি সেইটো সোমাই দিয়াৰ পিছত যদি হৈ গ'ল তে ভালেই আৰু বাকী চাব লাগিব মিটাৰৰ লাইট কিয় নজ্বলে ইঞ্জিনৰ প্ৰব্লেমটো আছেই বাৰু ইঞ্জিনৰ প্ৰব্লেম এতিয়া ইঞ্জিনৰ বাবে যদি মই কাম কৰিব যাওঁ মোৰ কোনো যোগাৰ নাই আৰু মই মিস্ত্ৰীও নহয় বহ এইটো সোমাই লওঁ ৰ'ব এইটো হৈ গ'ল বাৰু এইকেইটা কানেকশ্যন চানেকশ্যন কৰি গোটেই ঠিক ঠাক কৰিলোঁ কিন্তু কথা হ'ল কি ডিছপ্লেত লাইন পোৱা নাই এতিয়াও আৰু ভাবিছিলোঁ এইটো গোটেইটো খুলিম কিন্তু এই স্ক্ৰুটো এইটো স্ক্ৰুটো খুলিব পৰা নাই সেইকাৰণে বাদ দিলোঁ এইটো নুখোলোঁ আৰু বৰ্তমান এইটো ইয়াতে লগাই এনে থৈ দিওঁ কাৰণ বেছি ষ্টাডি কৰিও লাভ নাই যিখিনি ভাল আছে সেইখিনিও বেয়া হ'ব পিছত সেইকাৰণে থাকক বোলো এই ভিতৰতে সোমাই থৈ দিলোঁ আৰু এতিয়া চাব লাগিল ফিউজ ক'ৰবাত যদি ফিউজ বেয়া হৈ আছে কাৰণ কালি চৰ্ট হৈ গৈছে সেইটো শ্বৰ্ট হোৱাৰ কাৰণে ফিউজটো যাব পাৰে যদি ফিউজটো যায় ফিউজটো চেক কৰিব লাগিব চেক কৰি চাব লাগিব ফিউজ থাকিব এটা থাকে ফিউজ দহ নম্বৰত হয় গৈছে এইটো পু পোন্ধৰ নম্বৰ এইটো দহ নম্বৰ আৰু এইগিলাক এক্সট্ৰা এটা সুধি চাওঁ প্ৰথমে এই দহ নম্বৰ এই ফিউজ ঠিক আছে দেখছে আমার ভিতর জয়েন কাটি যাওয়া নাই এই ফিউজটি ঠিকই আছে আর এই যে আছে এই এক্সট্রা এইটে এক্সট্রা এই প্রবলেম নাই ইমান ভালকে দিব নহলে এই ফিউজটো বা কি হয় কি কারণে বা এই ফিউজটো না থাকলে কি বেমার হওয়া পড়ে সেই গম নপাও আৰু এটা এটা আছে এটা লিখা আছে ধৰিব নোৱাৰি দেখোন 15 नंबर আর 10 নম্বর এই 20 নম্বর লাগা আছে এই ফিসি দেখিছে সিংহ আছে এই ফিস্টুmato সিংহ আছে দেখিছে ধরছে এইটার মধ্যে ছিঙা আছে দেখি সে ধরব মোৰ বুড়ো মোট কেমরা তো অল্প প্রবলেম দেখায় আছে এইটাই পনেরো নম্বর ফিউজ তো ট্রাই করবো এই ঠিক আছে দেখিছে পুরা রাউন্ড তো ঠিক আছে ভিতর কানেক্টারট এবার চার হুছে এবার গেছে মানে ফিউজর প্রবলেম আসলে ফিউজ তো লগাই দিয়ার লগে ঠিক হয়ে গেল কেটারটা জ্বলি আছে পুরো মিটার জ্বলি আছে মই ভাবলাম কি হল কেটে অনা তাফা করবো ধুব গাড়ীখন ধুই মেলি প্রবলেম আছে কারণে গোটে গাড়িখান মানে ডিছপ্লে হেডলাইট বেক লাইট ইণ্ডিকেটাৰ একো জ্বলা নাছিলে বাকী চব ঠিকে আছে কালি মই গোটেই হাৱাথৰি খাইছোঁ ষ্টাৰ্ট কৰিব পৰা নাই একো নকৰে কি হ'ল কি হ'ল লাষ্টত উপায় নাপায় কোনোতে খালি ইঞ্জিনটো ষ্টাৰ্ট হোৱাকৈ আনিছোঁ আৰু বাকী তাতে একো নাই বাকী অলপ চাফা চাফা কৰোঁ তাৰপিছত তাত একো নাই আৰু অলপ হৰণটো চাব লাগিব হৰণটো অলপ বেয়া হৈছে হৰণটো ভালকৈ নাভাজে খন ধুই মেলি এয়া শুকাই দিছোঁ ৰ'দত পৰা যিখিনি পাৰোঁ ধুইছোঁ আৰু ৱাশ্বিঙত ধোৱা ধৰি ধুব নোৱাৰোঁ তথাপিও এইখিনি পাৰোঁ আগতকৈ চাফা কৰি আগতকৈ চাফা কৰি মানে ভালকৈ ধুই ধুই দিছোঁ আৰু আৰু বাকী বহুত কাম আছে সেই সকলো কামবোৰ মেকানিক নিব লাগিব নহ'লে নহ'ব মেকানিকতে নিব লাগিব তেনেকৈ চাকাৰ বেয়াৰিং ভাঙিছে ভুচিং ভাঙিছে আৰু কিবাকিবি প্ৰব্লেম আছে সেইবোৰ সকলো মেকানিক মেকানিকৰ কাষত লৈ গ'লে হ'ব নহ'লে আৰু নিজে যিখিনি পাইলোঁ কৰিলোঁ আৰু বন্ধুসকল চাই থাকিব এই ভিডিঅ' ভাল লাগিছে যদি লাইক কমেণ্ট সকলো একেবাৰে কৰি দিব